আমাৰ ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ UPPL আৰু বডোলেণ্ড পিপলছ ফ্ৰণ্টৰ বিধায়নী দলৰ এখন যৌথ বৈঠক অনুষ্ঠিত হয়। কিন্তু এই বিধায়কখন বিষয়খন ৰাজনৈতিক নাছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত দুইটা দলৰ বা চাৰিওটা দলৰ বিভিন্ন পদাধিকাৰী বা দলৰ বাহিৰৰো ব্যক্তি ইয়াতে আহি আমাৰ সভাখনত আছিল, যিহেতু সভাখনত মূলত উন্নয়নমূলক কথা বতৰাই আলোচনা হ'ল। এই সভাত আমি অসম চৰকাৰৰ যোৱা বছৰৰ কাম কাজৰ এটা আলাপ আলোচনা কৰোঁ আৰু অহা বছৰটোত আমি কি ধৰণে আগবাঢ়ি যাব পাৰোঁ অসমৰ ৰাইজৰ সেৱাত, তাৰ বিষয়ে বিস্তৃত আলোচনা আমি সকলোৱে মিলি আলোচনা কৰোঁ। ই এখন ব্ৰেইন ষ্ট্ৰমিং বৈঠক ধৰণৰ আছিলে। সকলোৱে বিভিন্ন ধৰণৰ পৰামৰ্শ আৰু বিভিন্ন ধৰণৰ নিজৰ নিজৰ অভিজ্ঞতা এটা বছৰৰ আমাৰ সন্মুখত বৰ্ণন কৰে আৰু তাৰ পৰিপ্ৰেক্ষিতত অহা বছৰটো আমি কি ধৰণে আগবাঢ়িম তাৰ ওপৰত আমি এটা ৰূপৰেখাও প্ৰস্তুত কৰোঁ। আৰু আজিৰ বৈঠকত মূলত সেইটোৱে আমাৰ লক্ষ্য আছিল আৰু আমি লক্ষ্যটোত আমি সফল হোৱা যেন ধাৰণা। সন্মুখত যিহেতু আপোনালোকৰ বৰ্ষপতি অনুষ্ঠান আছে, সেই বৰ্ষপতি অনুষ্ঠানৰ পূৰ্বে যিখন আপোনালোকে আজি যি সভাখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে, ইয়াৰ প্ৰতিলিপি গৃহমন্ত্ৰীক ডাঙৰ দিব নেকি? এই বৈঠকখন আমাৰ নিজৰ ৰোমন্থন আছিলে যে আমি এটা বছৰত কোনবিলাক কাম কৰিব পাৰিলোঁ, অহা এটা বছৰত আমি কোনবিলাক কাম কৰিম। গৃহমন্ত্ৰী ডাঙৰীয়া নিজস্ব কাৰ্যসূচীলৈ আহিব আৰু তেওঁৰ এটাৰ পিছত এটা প্ৰায় আঠটা কাৰ্যসূচী আছে 9 আৰু 10 দিনত। গতিকে সেই সময়ছোৱাত তেখেতক বেলেগ আমনি কৰাৰ কথা নুঠে, আমাৰ যাতে কাৰ্যসূচীবিলাক ভাল কৰি হৈ যায় তাৰ বাবে চেষ্টা থাকিব। আজি আমি গোটেই দিশবিলাক খৰচি মাৰি আলোচনা কৰিলোঁ। কেইটামান বিভাগ আমি পাতিব পৰা নাই, মন্ত্ৰীসকল তেওঁলোকৰ যেনে আজি হেল্থ ডিপাৰ্টমেণ্ট আমি পাতিব পৰা নাই কাৰণ কেশৱ মহন্ত ডাঙৰীয়া উপস্থিত নাই। ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্ট আমি পাতিব পৰা নাই, চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া উপস্থিত নাই। 4 মাহ পিছত আমি আৰু এবাৰ গোটেই বিধায়কসকল একেলগে লগ হ'ম আৰু এদিন বা দুদিন আমি বহিম। আমাৰ লক্ষ্য হ'ল যে আমি কি ধৰণে অসমক ক্ৰমাগতভাৱে বিকাশৰ শিখৰলৈ লৈ যাব পাৰোঁ আৰু সেইখিনি কৰিব যাওঁতে আমাৰ যাতে জীৱন ধাৰণৰ পদ্ধতি বা আমাৰ মাজত কোনো ধৰণৰ যাতে আহিব নলগীয়া সংস্কৃতি আহি নাযায় তাৰ বিষয়েও আমি যথেষ্ট সচেতন হৈ থাকিব লাগে। গতিকে এই সভাসমূহত আমি ৰাইজৰ কথা পাতোঁ আৰু ৰাইজে আমাক কি ধৰণে চাই আছে, ৰাইজৰ চকুত আমি কি পৰ্যায়ত আছোঁ, সেইবিলাক বিষয়েও আমি আলাপ আলোচনা কৰোঁ। যোৱা এটা বছৰত বিধায়কসকলে বিভিন্ন আঁচনিৰ যোগেদি ৰাইজৰ কাষ চাপিবৰ বাবে যত্ন কৰিছে, আপুনি আজি স্কুটিনি কৰিছে, কথাখিনি পাতিছে তেওঁলোকৰ লগত, এই কিমান দূৰ সফল হৈছে বিধায়কসকল? যোৱা বছৰটোৰ সফলতা গোটেই লিষ্টখন বহুত ডাঙৰ, কিন্তু মোৰ লক্ষ্য আৰু বহুত দূৰ যাবলগীয়া আছে। গতিকে মই ভাবোঁ যে এটা বছৰত কোনো বিশেষ সম্যক যে আমি এইখিনি পাই গ'লোঁ এইখিনি, এইটো নহয়। আমি আজিয়ে চাপ'জ যদি আমি মাটিৰ কথা পাতিছোঁ, আমি এবছৰত এইখিনি কাম কৰিব পাৰিছোঁ, কিন্তু এতিয়াও বহুত মানুহ আছে যোনে মাটিৰ অধিকাৰ পোৱা নাই। অহা দুবছৰত আমি কি ধৰণে আগুৱাই যাম, সেই ধৰণে আজি আমি গোটেই ছেক্টৰবিলাকৰ ওপৰত এটা এটাকৈ আমি কথা পাতিলোঁ। সকলো বিভাগ আমি সামৰিব পৰা নাই সময়ৰ অসুবিধাৰ কাৰণে। 4 মাহ পিছত আমি আকৌ বহিম আৰু এই ধৰণৰ পৰ্যালোচনা আমাৰ নিৰন্তৰ হৈ থাকিব, যাতে আমি অসমৰ ৰাইজৰ আশা আকাংক্ষাৰ যিটো মানদণ্ড, সেই মানদণ্ডত যাতে আমি উত্তীৰ্ণ হ'ব পাৰোঁ। কোভিডৰ সংক্ৰমণ কমাৰ লগে লগে কাৰ গৃহীত হ'ব বুলি গৃহমন্ত্ৰীগৰাকীয়ে যি কৈছে, তাৰ পিছতেই অসমৰ বিভিন্ন প্ৰতিবিলাক যেতিয়া যদি কিবা গৃহীত হয় তেতিয়া আমি দেখা পাম। যেতিয়া দলংখন পাৰ হোৱা সময় হ'ব তেতিয়া আমি দলং পাৰ হ'ম। কা
কেন্দ্রীয় সরকারের বিষয়বস্তু, এই রাজ্য সরকারের বিষয়বস্তু নহয়। আগে 90 বছরে আইতায় কুয়ার পর অপেক্ষা করে আজি বহুত সন্তুষ্টি লাভ করেছে আইতায়, কি কব এখন? ঠিক আছে, আইতাক লগ পালো, আশীর্বাদ করলে এটা এটা প্রক্রিয়া, যদি মানুষের লগত মিলি জুলি থাকিব পারি সেইটোৱে জীবনের একটা সাফল্য। কামটো কাবার করিব পারিব করিব নোৱাৰিব, কিন্তু অন্তত সম্পর্কবিলাক পবিত্র আর ভাল হয়ে থাকিব রাখিব পারিলে সেইটোৱে সফলতা, আর সেইখিনি চেষ্টা সদায় সকলোৱে কৰি থাকিব লাগে। স্যার, এই বসুন্ধরা আসনি জে জে এমর স্কিমে কোক এটা শেহতিয়াকে যে অটল বা বাকি পি ডব্লিউ ডি রোড পি ডব্লিউ ডি বিল্ডিং এই কথাবিলাক আজি আলোচনা হয়েছে, সকলবিলাক আলোচনা হয়েছে, জে জে এম আলোচনা হয়েছে, মিশন বসুন্ধরা আরম্ভ হয়েছে, রাস্তাঘাটের কথা আলোচনা হয়েছে, মাটির বিষয়ে আলোচনা হয়েছে, গোটেইখিনি আলোচনা হয়েছে, শিক্ষা আর স্বাস্থ্য বিভাগক বাদ দি বাকি সকলোৱে আলোচনা হয়েছে। শিক্ষা আর স্বাস্থ্য বিভাগ বহুত বিশাল, তার কারণে একটা দিন আমি হেলথ আর এডুকেশনক লৈ অকলে বহি। শেহতীয়া একটা মেসেজ আপনার, যে মে মাসের ভিতর নিযুক্তি প্রায় 23,000 নিযুক্তি, 14 তারিখে আমার 23,000 নিযুক্তি হব, আর ইতিমধ্যে 35,000 নিযুক্তির আবেদনের প্রক্রিয়া চলি আছে, সেই 35,000 এই মাহত আমি এই বছৰত শেষ কৰিব পাৰি, আৰু 15-20,000 নিযুক্তিৰ ফলাফল আমি অহা দুমাহত দিব পাৰিম বা এমাহত দিব পাৰিম, গতিকে 1,00,000 নোহোৱালৈকে এই প্ৰক্ৰিয়াটো চলি থাকিব। আপোনালোকৰ যিখন ৰাজ্যিক বিষয়ববীয়া সভা আছিল বোকাঘাটত, তাত কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন আহিবলগীয়া নিৰ্বাচনৰ বিষয়ে কালি আলোচনা হৈছিল, এই সন্দৰ্ভত কি কব? তেখেতসকলে খৰচি মাৰি আলোচনা কৰিছে, আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিত আছে, আপোনালোকে সুধিব পাৰিব। আৰু বিশেষকৈ আমাৰ দলটোৱে এতিয়া কাৰ্বি আংলং নিৰ্বাচনৰ কাৰণে নিজকে প্ৰস্তুত কৰিছে। কেতিয়ালৈ হ'ব তাৰ তাৰিখ? ইলেকশন কমিশনে দিব, কিন্তু 10 জুনের আগত তো হবই লাগবে, এই ফাইনাল ডেট হয়। আজি অখিল গগৈ একটা কথা কৈছে যে বর্ষপূর্তি উপলক্ষে সরকারখনে মূল্য বৃদ্ধি উপহার দিছে, তেখেতর কথার মই যদি প্রতিক্রিয়া দিব যাও এইটো টুটু মেমে হয়ে যাব, গতিকে যি রাইজক যেনেকে যি উপহার দিছে রাইজে দেখি আছে। ভূপেন বৰাই কৈছে কাজিগত পিকনিক খাইছে বুলি কৈছে, পিকনিক টিকনিক ইয়াত কোনেও খোৱা নাই, ইয়াতে সকলোৱে বহি কথা বতরা পাতিছে, আৰু এনেকে কথা বতরা মাঝে মাঝে পাতি থাকিব লাগে। কংগ্রেসের দিনত কথা বতরা পাতার পরিবেশটো নহল কারণে পিছর ফালে এটা বেলেগ প্রক্রিয়া এটা বা প্রতিক্রিয়া এটা হল, আমি সকলে মাঝে মাঝে বহি পাতি থাকি। ইজনের পিছত যিজন কংগ্রেস নেতায় পদত্যাগ করেছে, কালি আব্দুল রহিম খানে করেছে পদত্যাগ বরপেটা প্রাক্তন বিধায়ক। কংগ্রেস দলটো ধরে রাখাটোই এতিয়া একটা ডাঙর প্রত্যাহ্বান, গতিকে কংগ্রেস প্রধান বিরোধী দল AIUDF হব নাকি? জনগাঁথনি মতে তো প্রধান বিরোধী দল বা আমার কম্পিটিশন তো সদায় AIUDF লগতে থাকিব, কিন্তু AIUDF কার লগত কি রূপ ধরে আহে, কেতিয়াবা কংগ্রেসের লগত রূপ ধরে আহে, কেতিয়াবা তৃণমূলের লগত, আকৌ কংগ্রেসের লগত, নির্বাচনের এবছর আগতেহে এইবিলাক কথা ক্লিয়ার করে বুঝা যায়। আজির মুহূর্ত যেহেতু সন্মুখত নির্বাচন এতিয়া একো নাই, গতিকে বহুত বেছি পলিটিক্যাল কথা বতরা আমি পাতা নাই, এতিয়া অকল কার্বি আংলঙরে ইলেকশন। আর একটা কথা, কেবিনেট বিস্তারিত করার কিবা কথা এই মুহূর্তত সেই চিন্তা আমি করা নাই, আমি কিছুদিন এই টিমটোয়ে কাম করো, কারণ কাম আরম্ভ হয়েছে। বেলেগ কথা একো নাই, কিন্তু এলিভেটেড করিডোরটা ভগবানে করলে হয়ে যাব। আর এই আনটাইড ফান্ডর কিবা কথা, 50 লাখলৈকে বৃদ্ধি করা? মই নাজানো কথাটো, আমি গোটেই কথাবিলাক ইয়াত আমি কি আলোচনা কৰিছো, যে যোৱা বছৰ যিবিলাক ফান্ড দিছো তাৰ আমি ৰিজাল্ট কি দেখুৱাব পাৰিছো, আমি গোটেই কথাবিলাক যোৱা বছৰত কৰা কামখিনিহে আমি এটা রোমন্থন করছো, আর অহা বছরের কার্যসূচী, আর অহা বছর কিখিনি করিম নতুন একু আমি আলোচনা করা নাই, যিখিনি বাজেটত অসমৰ হৈছে জানাই আছে, সেইখিনিকে আমি পাতিছো।